প্রেমানন্দ সহযোগ করেছে রূপমন্ত্র আয়ুর্বেদিক ক্রিম তাকে ফেস রহে ব্রাইট অর স্কিন ভি রহে টাইট আর এতিয়ার পরা মাত্র লেজার লাইট ট্রিটমেন্টর দরে উজ্জ্বলতা ফেয়ার এন্ড লাভলি অ্যাডভান্সড মাল্টিভিটামিন ভাল দেরি দে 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 রে দেরি দে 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 দেরি দে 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 রে দারে দে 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 এখন জুতা তোক মা সাহাকা বনাবলে কইছিল না নাই নবনালি যে এ এটা নহব এটা নহব বয়ে ফ্রাইড রাইস খাইবলে তার কারণে মই ভাজি কাটি আছো থ থ তোর মরামর বয়ে জি খাই ভাল পাই কেবল পাছত বনাবি আগতে মই তোক সাহাকা বনাবলে কইছ বনাই দে হয়তো আপুনি বাৰু এইটো বয়সত ইমান কষ্ট কৰিব লাগে নে আপোনালৈ কিন্তু মোৰ বেয়া লাগে দেই ঐ মোলে বেয়া লাগে বুলি কলি যে নহয় মানে মই আপোনাক সহায় কৰিবহে লাগিছিল কিন্তু বয়াকো আপোনাক সহায় কৰিবলৈ নিদিয়ে নহয় মোক যে দাদা অনা অ হয় নেকি আপুনি আকৌ মোৰ কথাবোৰ তেওঁক নক'ব আচলতে আপুনি এইটো বয়সত বহি বহিয়ে খাব লাগিছিল কিন্তু এ হ'ব দে তোৰ আকৌ দুখ লাগিবলে কি তো ঔষধ ঔষধ মই আপোনাক ভালৰি বুলোৱা নাই মই আপোনাক সঁচা কথাটোৱে কৈছো আপুনি কিয় কাম কৰা ল'ৰাজন গোটাই নলয় শুনক বয়ে যদি দাদাৰ ঘৈণীয়েক বুলি কাম কৰা ল'ৰালৈ বহি বহি খাব পাৰে আপুনিওতো দাদাৰ মাক অঁ আপুনিওতো কাম কৰা ল'ৰাজনলৈ বহি বহি খাব পাৰে এইটো বয়সত কষ্ট কৰা কি দৰকাৰ আজি দিনটো পিন্ধিবলৈ লৈছোন কালি কিবা এটা মেনেজ কৰিম তোক কিন্তু মানিছো দেই কি তই একেবাৰে জয়মতি তাই আৰে কা জয়মতি তই জয়মতি কথা শুনা নাই ইমান পিতৃটো যে স্বামীৰ সংবাদ দিয়া নাছিল ক'ত লুকাই আছিল সেইটো কোৱা নাছিল সেই তেওঁৰ কথা কৈছো কৈ দিলেতো তাই পিতান খাইছে না তাকেইতো ক'লো তোৰ প্ৰতি কৃতজ্ঞতা গোটেই জীৱন মনত ৰ'ব তই এতিয়া বিহাৰৰ বিহাৰী নহয়তো তই এতিয়া অসমৰ দেহে প্ৰাণে অসমীয়া মা অ মা বোলা ভাত বাঢ়িছে একেলগে খাই ল নাই মই ভাত নেখাওঁ মই সুকীয়াকে বনাই খাম কিন্তু কিয় এইখন ঘৰৰ মানুহৰ সাৰি যেতিয়া মোক নধৰ মোৰ কাৰণে ইমান চিন্তা কৰা কি প্ৰয়োজন আছে এইবোৰ তুমি কি কৈছা মা অঁ মই চব ভাবি চিন্তিয়ে কৈছো আৰু সেইকাৰণে মই এটা সিদ্ধান্ত লৈছো সিদ্ধান্ত অঁ মোক এটা কাম কৰা ল'ৰা লাগে কি অঁ তোৰ ঘৈণীয়েৰ যেতিয়া ৰাজধানী হৈ থাকিব পাৰে মই কিয় নোৱাৰিম এইখন ঘৰ দেউতাৰে সজা সেইকাৰণে মই কাৰো অনুমতি লৈ বা অনুগ্ৰহত জীয়াই থাকিব নিবিচাৰোঁ কথা গৈ মানে ইমানখিনিহে পালেগৈ এতিয়া এইবোৰ কথা বাদ দে মুঠতে মোক খুব কম সময়ৰ ভিতৰত এটা কাম কৰা ল'ৰা বিচাৰি আনি দে মা অ বা অ ক হেল্ল' হেল্ল' এই নেটৱৰ্কটো ইমান বেয়া হেল্ল' অ বা নেটৱৰ্কটো বৰ বেয়া অ অ শুনিছোঁ অ শুনিছোঁ ক হা অ অ হেই কিয় নাযাম কিয় নাযাম মনত আছে মনত আছে এনেকুৱা এটা অনুষ্ঠান নাযায় পাৰি জানো অ একো টেনশ্যন নল'বি এড্ৰেছটো কচোন কি আছিল ৰূপকুঁৱৰ পথ অঁ ৰূপকুঁৱৰ পথ শিৰোমণি বিবাহ ভৱন শিৰোমণি বিবাহ ভৱন নহয় জানো অঁ অঁ ঠিক আছে হ'ব বাৰু যাম দে অঁ ঠিক আছে কাৰ ফোন বিবাহ ভৱন বুলি কোৱা শুনিলো অঁ মোৰ জেঠাই ছোৱালীজনীৰ ফোন তাই ল'ৰাটোৰ কালি ৰিচেপশ্যন নহয় জানো মনত পেলাই দিবলৈ ফোন কৰো হয় নেকি আচ্ছা এই যে বিয়া মাতিবলৈ আহিছে অঁ
বিয়া বুলি কলে ভাল প্রেজেন্ট এটাও লাগিব নহয়। অ লাগিব তো, নিজৰ মানুহৰ বিয়া, হেৰি ভিআইপি এটা নহলে প্রেসার কুকার এটা কে দিম নে কি কোৱা? বঢ়িয়া হব। ইছে বিয়ালে কিমান সময় যাবা? সোনকালে গলে ভাল হয় নেকি? নগোখানি তুমিও যাবা নেকি? কিয় যাব নালাগে নেকি? কোনো দরকার নাই বিয়াত যাবলে, চেহারা এটো বিয়াত যায়, ময়ে যাম। এইখন আকৌ কি বিয়া? মানুহ থাকোতে নাম ধৰি ধৰি মাতিছে যে, নে বিয়ালে মানুহ কমাই মাতিছে? এ গোখানীয়া লগত নিব বিচৰা নাই, কথাটো কি? ঐ গোখানী, গোখানী শুনাচোন। ঐ দাদা, খেলটো কি হ'ল? মায়ে যে মোৰ হাতে ভাত নোখোৱা হ'ল। হা, চাওকগৈ যাওকচোন, পাকঘৰত নিজে নিজে ভাতত লাগিছেগৈ। কি যে কৰোঁ নহয়, সকলোৰে মগজু গণ্ডগোল হ'ল চাগে। কিয়? এতিয়া মাকো কাম বনত সহায় কৰিবলৈ এজন ল'ৰা লাগে। বাহ, সেইটো ভাল কথাহে। কি ভাল কথাহে? আপুনি টেনশ্যন নল'ব, আপুনি সময়ৰ লগত চলি যাওক, কিন্তু আপুনি একপক্ষ নহ'ব। মায়ে যদি বিচাৰিছে, মাৰ কাৰণে বিশ্বাসী মানুহ এজন আনি দিয়ক। কি? কিন্তু ঘৰখনৰ পৰিৱেশ ক'ৰ পৰা কলৈ গৈছে দেখিছেন নাই? আপুনি টেনশ্যন নল'ব, এইখন ঘৰ যোৱা নলগালৈকে মই কেতিয়াও এইখন ঘৰ পৰা নাযাওঁ। আচ্ছা, বিশ্বাস কৰক। ভালকে যাবি দেই। তাম লাগিছে দেই, ইয়ালে নতুনকৈ আহিছা নেকি? মুখখন ঢাকি আছা যে, মুখখন অলপ দেখুওৱা। অ' ভণ্টি, মোৰ পত্নীকে এরকম কিয় কথা কৈছ? তোৰ সন্মান নাই নেকি? এরকম কথা ক'লে কিন্তু বহুত বেয়া লাগিছে, মানুহ চিনি পোৱা নাই। ঐ, জমিছা নেকি? কি হ'ল তোৰ? দাদাগিৰি নেদেখুৱাবি, খালি পেলাম তোক। হাই হাই রে, আরে কি সমস্যা আছে রে? স্কুল নানিলে ভি সমস্যা আছে, আনিলে ভি দোকানৰ লাল বাতিয়ে জ্বলি গৈছে, কি কৰো মই? আরে ই রকম মোৰ মাইকীকে সাৰা ললকা চাই নেকি? নাই নাই, কিছুতো কৰিবাই লাগিব। পইচা নাই কিয়া? এই থ, পইচা নাই বস্তু খাবলৈ আহ, হা যা। এই বেঙেনা কেনেকে দিছা? হে, 20 টকা। এই ইয়াৰ 2 কেজিমান আৰু সেই জিকা 3 কেজিমান। কেপচিকাম কেনেকে দিছা? 30 টকা। ঠিক আছে, তুমি এই গোটেইখিনি জুখি। এইটো থোৱা, এই ইয়াতে ভৰাই থৈ দিবা, মই আহিছোঁ। হ'ব দাদা। অই বেপনা, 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 অই বেপনা, অই শালা তুক র, তুই ভুল হৈ গ'ল দাদা। আগত জায়গা বেছি